Sister Masala presents Murpakghar, presented by Sister Masala, Horbosreshta Guri Masala. नमस्कार प्रिय दर्शक मैं निशिता गोस्वामी आपनालोक सकलोके पुनर्बार स्वागतम जनाइसु DYA विशेष अनुष्ठान सिस्टर मसला प्रेजेंस मोर पाकघर लई। प्रिय दर्शक आपनालोके सके भाबिसे जे मैं हारि किय आसिलु कारण আজি मैं मोर पाकघरटो एकदम परिष्कार परिच्छन्नके राखिब बिचारिसु कतटो जाते धुली नाथाके कारण আজি मैं आमंत्रण करि आनिसु एगराकी आरक्षी विषयक और आरक्षी लोकसकल तो आमी जानुए डिसिप्लिन थका मानु गति के आज मैं साफ सिकुन धुनियाक थकिब विचारिसु। प्रिय दर्शक आज मैं मोर पाकघर आमंत्रण जना आनिसु एगराकी विशेष व्यक्तिक तेखेतर नाम होइसे श्रीजुत होमेश्वर दत्त और तेखेत होइसे एगराकी अवसरप्राप्त आरक्षी विषया। तेखेत एगराकी आरक्षी विषया उपरिओ तेखेतर माजत किछुमान सुप्त प्रतिभा लुकाय आछे। प्रिय दर्शक तेखेत एगराकी भाल गायक भाल अभिनय करे और लगते खुआ बनाय और खुआई खूबेई भाल पाय। पलम नकरी आहक आमी आमंत्रण जनाओ आजिर आमार विशेष अतिथि श्रीजुत होमेश्वर दत्त देवक। आहक दादा, आहक दादा। नमस्कार नमस्कार आज मोर पाकघर आपनाक स्वागतम जनाइसु। प्रथमे कक आमार जुहाल देखि केनेकुवा लागिसे? खूब सुंदर ভাল लागिसे। इमान परिष्कार प्रतिगर राखिसा निज गाँव घरखनले मनत परिसे ने? निश्चय निश्चय मोर अतीतर সেই गाँवखनले मनत परिसे আৰু ঘৰখনলৈ मनत परिसे ভাল লাগিব নিশ্চয় আজি ইয়াতে ভাল লাগিব। আৰু দাদা আপুনি তো এতিয়া অবসৰ ললে এতিয়া আপুনি কি কৰি আছে মানে কেনে ধৰণৰ কাম কৰি আছে ঘৰতে থাকে নে না? মোৰ তো এনেকুৱা বিভিন্ন ধৰণৰ কামত মই ব্যস্ত থাকো নিজৰ বাড়ি ঘৰ আৰু মোৰ এখন স্কুল আছে মানে সংস্কাৰ কেন্দ্ৰ বুলি মানে যত মই নীতি শিক্ষা শিকাও আৰু বৰ্তমানে কোভিডৰ কাৰণে বন্ধ হৈ আছে। তেতিয়ালে এটা কাম কৰ দাদা মই মাজতে ধৰিছো আমি জহললৈ গৈ লও তাত আমি গৈ ধুনিয়াকে বহি লও तार पाছত अच्छा प्रथम कथा आमार दर्शकসকলক কক আজি কি বনাই দেখাব। नमस्कार प्रिय दर्शक आपनालोकলৈ মই স্বাগতম জনাইছো। আজি মোৰ ফালৰ পৰা এটি ৰেচিপি মই আনিছো এগ মছলা গ্ৰেভি। নিশ্চয় ভাল লাগিব কণীৰ দম গতিকে মই আগবাঢ়ো নেকি? নিশ্চয় আহক আহক জুইকুৰা আকৌ এবাৰ জ্বলাব লাগিব না? হৈ যাব জুই হ'ব জুই হ'ব জুই হ'ব কৰি লও না আৰু आसलते आमी जे एकदिन बनाय आसु ए खरी जुइत बनवा स्वाद माने यार मजाय बेलेग बर बेलेग यार मजाय बेलेग एकेबारे माने साधारण के बनालेओ बर स्वाद হয়। আজি खरी चौका पाइ पलाय म बहुत खरा मनलै आइसे ताके ভাল লাগিছে আমারে ভাল হল বুলি ভাবিছো আর নিজে বনাই খোৱাটো এটা বৰ আমেজটোই বেলেগ মই আপোনাক তেলৰ মুক তেলৰ বটলটো লৈ আহিছো বটলটো আনি দিয়া আৰু এই হেতা এখন দিবা। হয় আপোনাৰ কাঠৰ হেতা লাগিব নে ষ্টিলৰ? যিকোনো হেতা হলে হয়। আচ্ছা মই যে এই কণী আনি থব দিছিল ন? হয় কণী অনা আছে। আচ্ছা যেতিয়া সুদীৰ্ঘ ৩৩-৩৪ বছৰ চাকৰি ব্যস্ততাত থাকিলো হয় যেতিয়া অৱসৰ সময় আহিলে হয় তেতিয়া ভাবিলো যে এই ব্যস্ততাৰ সময়খিনি কেনেকৈ কটাম। मोर और विभिन्न धरण कम आसे जदिव भाविलो जे और एटा व्यस्त और जदि दुजनक किबा एटा शिक्षा दिबो पारो स्कूल खन कोट আছে টট মানে মোর নিজা ঘরতে আচ্ছা মানে দুবার হেপা হাসিল एक्चुअली মানে শিক্ষকতা করা হ কিন্তু পুলিশ হল দেখো পুলিশ হলো হয় বয়েল কৰি বাকলি গুছালো হয় এতিয়া মই কলিটো ইয়াত ভাজিলো অকমান ফ্রাই কৰিলাম ইয়াতে দি দিও নেকি হালদি কিনে না হালদি তাত দি দিলো দি দিব পাইবা অকমান দি দেই ইয়াতে অকমান হালদি দি দিও আমি যেহেতু আমাৰ অনুষ্ঠানটো সিস্টার মছলা প্রেজেন্স মোৰ পাকঘৰ নামটো গতিকে আমি গুটি মছলাখিনি সিস্টার মছলাই ব্যৱহাৰ কৰিছো ব্যৱহাৰ যদি কৰা নাই কৰি চাব খুব ভাল হালধি জিৰা গুৰি ধনিয়া গুৰি গৰম মছলা গুৰি আমি কোনেকিটা দি দিলো খুব সহজ আপোনালোকে নিজে সহজতে বনাই খাব পাৰিব ইয়াত জুইটো বেছি না লাগে হয় বেছি জুই হলে কি মানে জ্বলি যাব আচ্ছা ইয়াতে প্ৰথমতে কণীটো নিমখটো দিব না লাগে হয় বাহ বঢ়িয়া উঠাই দিলো হয় তেলটো কোন টুকি দিব লাগে অ টুকি দিম কাহে দিলো খুব সহজ আপুনি না মানে ঘৰত ৰান্ধে रानू हां ভাল পাই রানী ভাল পাই এটোটা সাংঘাতিক কলা এতিয়া মুক এখন কটাৰী লাগে হয় এখন কটাৰী লাগে আচ্ছা এতিয়া কণীটো মই দুডখ কই দিম আচ্ছা গৰম হৈ আছে না হয় কোনে কণটো দুডখ কই দিলো আটাত কৈ বেছি ভাল কি পাই বনাই মই সবে বনাম আটাত কৈ বেছি মানে আমাৰ যিখিনি থলুৱা খাদ্যখিনি বনাই বেছি ভাল পাওঁ হয় যেহেতুকে এই প্ৰগ্ৰামটো এই সিস্টার মছলাৰ হয় গতিকে মছলা লাগিব নেকি মানুহে যি কথাই নাপাতক গঠনমূলক হ'ব লাগে হয় নিশ্চয় আৰু যি খাদ্যই নাখাওক হয় স্বাস্থ্যসন্মত হব লাগে হয় আর হুসারু হব লাগে আর আমার অসমীয়া খোয়া কেনে কিন্তু আর সেই হুসারু কিন্তু কেবল এই সিস্টার মছলাত হে আছে এটো বাৰু হয় কিন্তু মই কি কব বিচাৰিছিলো যে আমাৰ অসমীয়া ঠলুৱা যিখিনি খাদ্য এখিনি স্বাস্থ্য যেটো আপুনি স্বাস্থ্যসন্মত হব লাগে বুলি কলে স্বাস্থ্য পক্ষে কিন্তু আমাৰ ঠলুৱা অসমীয়া খাদ্যখিনি কিন্তু হসাকৈ বৰ মানে কোন ধৰণৰ একো হেৰিয়ে নাই অপকাৰণ কিন্তু অপকাৰৰ ইয়াৰ কাৰণ সমূহ এটোই হৈছে যে আগতে তাৰমানে আমাৰ বস্তুবিলাক ঋতু অনুযায়ী আমাৰ উৎপন্ন হৈছিল হয় এতিয়া কোনো ঋতুৰ বাস বিচাৰ নাই তাৰমানে ফুলকবিও 12 মাহ বন্ধাকবিও 12 মাহ বিলাহীও 12 মাহ আজিকালি আমো লাই 12 মাহ ৰে এটা সিজন বলা বস্তুটো নাই সেইকাৰণে মানে দিছে আচ্ছা নিচিতা ইয়াৰ মাজতে আমি ৰান্ধিও থাকো নিশ্চয় এটা ক পিয়াজটো পিয়াজৰ হেতু দিয়া এইটো পিয়াজ আচ্ছা আমি এতিয়া পিয়াজৰ পেষ্টটো ললো ইয়াৰ এই পিয়াজৰ পেষ্টটো আমি তেলত দিলো বাহ বস আনে লাগে না লাগে এতিয়া তুমি আদা নহৰু পেষ্টটো দিয়া আদা নহৰু আদা নহৰু পেষ্ট দিলো পানী লাগিব পানী আপোনাৰ একদম জুগা কৰি থৈছো আদা নহৰু পেষ্টটো আমি অকমান ভাজি ললো এতিয়া ক ইয়াতে মই দিম এতিয়া কাজুৰ এটা পেষ্ট বনাই থৈছো হয় এই কাজুৰ পেষ্টটো দিম কৰে কাজুৰ পেষ্টটো দিয়া এইটো কাজু আচ্ছা আমনে কাজু পেস্ট দিলো ঘৰ থেকে খুব ভাল পায় ন এইটো এই ৰন্ধন দেই ব্যঞ্জনটো খাই আৰু মহিলা সকলটো আৰু অকমান যদি সহায় কৰি দিলেটো ভাল পাবই আৰু নহয় জানো আসলে ভাল পোৱাৰ বেয়া পোৱাৰ কথাটো একো না আন্ডাৰষ্টেণ্ডিঙৰ কথা হয় নহয় জানো মোৰ দেউতাই খোৱা বনাই ভাল পায় ঠিক নিশ্চয় ভাল পাব কিয় বেয়া মানে এটোটা সাংঘাতিক আর্ট হসাকৈ অ এটোটা সাংঘাতিক আর্ট হয় এটো খুব কম সময়ৰ ভিতৰত হ'ব বেছি সময় নালাগে আচ্ছা এতিয়া এই এখিনি পেষ্ট কেক হৈছে তুমি এই বিলাহী দিয়া বিলাহী এটো বিলাহী আমি ইয়াতে এনেকৈ কটা অলপ বিলাহী দি দিলো এ বাস আৰু নালাগে আচ্ছা अच्छा धनिया पत्तो आनासन धनिया मा मान धनिया पत्ता आनी ओ मान धनिया पत्ते लागे मान धनिया पत्तो आरो ভাল मान धनिया पत्ता काटि দিব লাগিব সেকে ন এই এনে দুটা পোকা দলকে হবো সাগে অ একদম রেডি হয়ে আছে এটো এটো কাটি দিয়া এর ধনিয়াটো কাটি দিয়া নিশ্চয় ভাল হবো দেখিয়ে লাগিছে ভাল হবো আলদো हम कैसा जलकिया तो लोया ही से अपना खाना ए तो अपना धनिया पर ओ ए धनिया हम कैसा जलकिया दिया जो लग आ आ दिया ओ धुई दिए थे हां धुई दिया बिखेक यार मेरामती कोई ठीक बोल दरकार নাই এনেকে ভাঙিলে আৰু দি দিলো আৰু বস নহয় বৰ ধুনীয়া গুণটা আহিছে ন আহিব আহিব গুণটো আহিবই নহয় আচ্ছা অকমান পানী যোগাৰ কৰি থোৱা পানী একদম ৰেডি হৈ আছে ধনিয়াটো পাছত দিব সকে ন অ ধনিয়া পাছত আৰু আপুনি আফুগুটি বিচাৰিছিল আফুগুটি এটা বেলেগ আইটেম আৰু বনাম মই আচ্ছা আচ্ছা এটো ভাত কেৰেলাৰ এটা আইটেম বনাম আইবা গটিকে এটো আগধৰি কৈ লৈছো হ্যাঁ দুইটো দিছে নিমখ অকমান দিয়া নিমখ আৰু এই যে মছলা হ্যাঁ সিস্টার মছলা দিবা আজি আচ্ছা মছলা আপোনাক কি কি লাগে মোক কব হয় মই দি तामने जीरा धनिया गुड़ी दी दिया नरा आपनी बोले बिया नामो गाय दिलो हाने ना एला कर कोने कइसे तुम हाय बिया नाम आरो गानत माने अपना शौक আছে নাই নাই বিহু গায় বিহু গাও তা মানে কি কথাটো এনেকুৱা ধৰণৰ ধৰা কোনোটোতে মানে তেনেকুৱা এক্সপার্ট নহয় আৰু তথাপিও এনে বলে কিবা এটা চলাই দিব লাগে আচলতে এই সাংস্কৃতিক যেটো এটা মন মানে এই মনটোটো আপোনাক জিআই থকাৰ এটা বস আৰু কি আছে জিআই থকাৰ প্ৰেৰণা বুলি কয় ন উৎসাহ এটা দিয়ে আৰু কি আছে গান নাচ অভিনয় হ্যাঁ হ্যাঁ एबिलाक আছে আর অভিনয়টো মানে আমার মোর বেলেগ অভিনয় মই না পাও যেহেতুকে সাকৈত পুলিশৰ আছিল আপুনি অভিনয় কত কৰিছিল কোন কোন মানে নাটক কৰিছিল নে না নাটক মানে সিরিয়াল সিনেমা বা সিনেমাও কৰিছে আপুনি অ মানে সব খালি এভূমুকি নেকি অ এভূমুকি মানে এই পুলিশৰ আৰক্ষীৰ মানে এই আৰক্ষী বিষয় হ'ব লাগে এটা ভমক খালি ওলাব লাগে হ্যাঁ এনেকে মানে বহুত কৈছে আচ্ছা এতিয়া মই সকলোখিনি মছলা ইয়াত দিলো দি এতিয়া মই লাহেকে এই কণীখিনি ইয়াত মই দি দিম এ দিলো দি অকমান লৰাই দিলো ইয়াত লৰাই বিশেষ একো যত্ন কৰিবলগীয়া নাই যিমানটো পৰিমাণৰ মানে অকমান গ্ৰেভি হলে ভাল হয় হয় লাহেকে ইয়াত পানী দি খাদ্যটো बनवार क्षेत्र आन एक ना मानने इते कि लगे निमख कि हालधि सठीक हम मानने ठीक और मानने ठीक हो जाए तारत नाम गुण मानने कबाद जो बोले नाम एट गा ना बोले एफाकी लगे दियासो इमान धुनिया रंग आहिसे दादा साउसन अच्छा आपुनी तो बिहु फाकी तो बार गाबो लागिबय किनु प्रथमे आपुनी बियार नाम कथा किबाटा কৈ আছিল ককসুন বিয়া মানে এবাৰ কে মানে পুৰা নাজানো ধৰা ইনে কলি কেতিয়াবা নিজকে জিয়া ৰাখিবৰ কাৰণে ট্রাই কৰি থাকো আৰু না আপুনি যে ৰামচন্দ্ৰৰ খিতা না ৰামচন্দ্ৰৰ খিতা মানে আমাৰ জীবুৰ এতিয়া পৰম্পৰা চলি আছে एकेबारे ताहानी रामचंद्र और सीता जुगर पर चलि थी इतना जनेके धरा आमार जे जुलुम बा कयना दरार जी माने सम्पर्क क्या बस्तु दिया और निया केनेके हल पानत पत्र लिखी दिला हे आई देव ओ राम पानत पत्र लिखी दिला हे पत्र खनि पाय रामचंद्र ओ राम अलंकार पठियाई दिले माने एबुर परम्परा माने आमार एटा आसे बुली आमी किन्तु एटिया बिहु एफाकी तो गाब लागिबई बिहु गामे बारो किन्तु ए बिहु एफाकी गुवार आगते মই কিন্তু মোৰ পাকঘৰলৈ আৰু এগৰাকী বিশেষ অতিথি বাতি আনিছো কাৰণ আজি আপুনি যেটো বনালে যেটো ব্যঞ্জন যেটো খাদ্য আজি আমাক ৰান্ধি দেখুৱাইছে আমাৰ দৰ্শকসকলক দেখুৱাইছে এটো আমি অকলে নাখাও আজি স্বাদ লবলৈ মই আমন্ত্ৰণ জনাই আনিছো আৰু এগৰাকী বিশেষ অতিথি আপুনি আপুনি চিনি পাবই মই ভাল পাম কাৰণ আমাৰ দৰ্শকসকলৰ খুব প্ৰিয় অভিনয় মানে প্ৰিয় শিল্পী হয় মোৰটো প্ৰিয় হ'ব চাগে আপোনাৰ প্ৰিয় হ'ব শুনিছে তেখেতৰ গান আপুনি শুনিছে নিশ্চয় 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 আমাৰ সকলোৰে মৰমৰ গীতালি ও আচ্ছা আচ্ছা মাতা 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 মই গীতালিক লৈ আহিছো বটা আহি পালেহি মোক অকমান তে মই কিচমিচটো গীতালি অহাৰ পিছত দিম ঠিক আছে মানা খুব ভাল লাগিব গীতালি তোমাক আমাৰ এই আরে আরে বহুত ভাল লাগিল মানে যত হাসিগৰ নাৰেঙ্গী তাতে তো অনুষ্ঠান কৰি আহিছো মই অনুষ্ঠান কৰি আহিছো তোমাৰ পাকঘৰ তেখেতক দেখি আছৰ মই জানো কাৰণ দাদাই ৰাণী খুব ভাল পায় গতিকে আজিষ্টা দাদাৰ কলে যে মই মানে গীতা গীতা মই বনাম তেতিয়া মই ভাবিলো নহয় গীতালিক মাতিব লাগিব কাৰণ কাৰণ দাদাৰ মাজত এজন গায়ক লুকাই আছে আচ্ছা মই খুব ভাল লাগিল কিটো লুকাই আছে সবাই নাছিল যে তোমাক মই পাম বুলি খুব ভাল লাগিলে বহুত দিনৰ মন ভাল মোহাৰা দিয়া वाह हाले की बनाइसे एक्चुअली एतो तुमी माने कोनी डम बुली कहो पारा आरो मय माने एक मसाला ग्रेवी बुली कइसु अच्छा ভাল লাগিছে না ভাল লাগিছে দেখি ভাল লাগিছে গন্ধটো কিন্তু বিরাট ধুনিয়া কি খৰি দিবি দিয়া আচ্ছা ইয়াত আৰু এটা উপকৰণ দিবলা আছে সেইটো তুমি হলে বাচ্চা আছে আৰু নিচিতা বা বহুত দিনৰ মৰত আসলে জুই স্বাদ লম মানে জুই ৰন্ধা আমাৰ অতিথিসকলে হেতুৱে কৈছে জানা মানে কি জানানে ঘৰত গলে হেতু পাও বাৰু কাৰণ ঘৰৰ পৰিবেশটো মোৰ আছে আছে যেটো মই হেতু পাও বহুত দিন ঘৰত যোৱা নাইতো গতিকে মোক এই ডিউআই ইমান ধুনিয়াটা অনুষ্ঠানত মাতি আনিছে তাতে দাদাৰ ৰন্ধা কথাই নাই আজি একদম শুনতে খুৱাগা হৈ গৈছে আচ্ছা এটো কিসমিস কিসমিস আচ্ছা মই ভাল পা বস্তু পাই তুমি হলে ৰয়েছিল দাদা বেছি না লাগে ঠিক আছে যাব আৰু তো ভাল লাগিছে এটা কথা সকলোৱে কৈছে যেতিয়া জুহাল ধুনিয়া কই দেখিছে যে জুহালত বনোৱা হৈছে খোৱা লগে লগে সকলোৱে এটা কথা কৈছে যে আমাৰ গাঁৱৰ ঘৰখনলৈ মনত পৰি গৈছে সঁচাকে বা মানে মোৰ গাঁৱৰ কেলে আমাৰ ঘৰখনৰ এটা পৰিৱেশ আছে মানে ইফালে জুহাল বাহিৰতে লগতে ঢেকি খালটো আমাৰ একদম মানে আমাৰ জকলাবনা ঘৰখনত তেনেকে জুহাল চোকা তাৰ পাছত আকাশতে ঢেকি খাল কিমান ভাল লাগে আমি মাৰো খাম এনেকে উপরে সঁচাকে দে গতিকে মোৰ খুব ভাল লাগিলে আৰু বিশেষকৈ এটা নিচিতা যে কাহি বলে মটৰ কাৰণে মানে আৰু ভাল লাগিলে এতিয়া আমি গান শুনিম মই বাটি এটা দিও নেকি আপোনাক কাহিবলৈ কি আনিব পাৰো ঠিক আছে ৰব আজি মই সহায় কৰিছো গীতালি আচ্ছা তুমি বনোৱা নাই আজি হা আজি মই বনোৱা নাই দাদাই খাই কৰিছো আজি মোৰ ভাগ্য বুলি ক'ব লাগিব ভাই আচ্ছা হেই কম মাটেটো দিয়া এই কণীৰ দম কিহৰ লগত খাই ভাল লাগে কোৱাচোন মোৰ মান আইডিয়া নাই জুচি লগত খাই ভাল লাগে মোৰ মানে আসলে মই ভাল পাওঁ তো কণী দম মানে জানেকে দিলে হল খাই ভাল পাওঁ গীতালি খোৱা বনোৱা নাই ঘৰত মানে বনোৱা জানে যে মই নবনাও বুলি কিন্তু মই সবকে বনাই খোৱা জানানে হয় না এই সবে মানে ৰাইজে জানে যে মই বিৰাট বেয়া বনাও বিৰাট নাজানো বনাবলে সেইকাৰণে আমাৰ ভাগ্যও নাই মিলা না আটাৰে খাবলে একচুয়ালি মই বনাও ঘৰত বনোৱা না তো মই নাইটো জানিব লাগে কাহিবলে জানিবা নহয় জানিবা মই ধুনিয়াকৈ সজাই থৈছো কলপাততে দি দিম তেতিয়া এটা তাৰো মানে হেৰি আহিব এতিয়া মই কাঢ়ি দিম কাঢ়ি দিয়া সুন্দৰকে হ্যাঁ আচ্ছা দাদা আপুনি মানধনিয়া বিচাৰিছিলে মই কাটি থৈ মানধনিয়া দে এটো কাহিলৱাৰ পিছত ওপৰতে দিব ওপৰতে দি দে আচ্ছা মানে এটা কথা মনত ৰাখিবা খাদ্যটো যিমান সুন্দৰকৈ বনোৱা যায় আৰু পৰিবেশনটো যদি ভাল নহয় কিন্তু তাৰ আসল সোৱাদটো কিন্তু পোৱা হয় সেইটো হয় হয় জানো বৰ হয় ঠিকে কৈছে আচ্ছা মই কাঢ়িছো ধুনিয়া লাগিছে না দেখিবলে কি বিরাট ধুনিয়া লাগিছে কালার নিশ্চয় ভাল পাবো আজিটা আমালা ভাত খাব লাগিব খাই ভাল লাগিব আচ্ছা পূজা সময় হল নাই ওটা করব মানে তোমার কোভিডে বড় অত্যাচার কৰিছে ন ভয় ভয় কে যোৱা তথাপি তো মা তো দৰ্শন কৰিবই লাগিব ইয়াতে আছে আৰু কৰিছো আৰু আগতে কেনেকৈ যে আমা মানে উৎপাত হৈ যায় না একদম পূজা পূজা বুলি কোৱা লাগে লাগে তোমালোকৰ অনুষ্ঠান বিলাকো হয় এটা ইমান বেয়া লাগিছে জানা নাই এবাৰ আৰু ফোন বিলাক আহিছিল অনুবাইটো অনুষ্ঠান কৰিম এবাৰ এনেকে মানে যে খোলা দিছিলে ন আকৌ যেতিয়া কলে অনুষ্ঠান নহব বুলি বৰ বেয়া লাগিছে আমাৰ দুবছৰে বৰ মানে বৰ বিপদ হৈছে এ মই কাঢ়ি দিলো গিৰালে এতিয়া ইয়াৰ ওপৰত এটো মানধনিয়া লইবেন নাই ন পুলিশ বিষয়া একদম বেলে কি বঢ়িয়া বনাইছে এনো কথা আছে যে মতামনে বলে ভাল বনাই না ইয়াত মানে আৰু এটা মানে হেৰি আহিব এই কলপাটৰ যেটো অ এটা সেন্ট ন হেতু আহি যাব কলপাটৰ যেটো গন্ধ ঠিক আছে এই বিলাহীৰ হেতু দিয়াছ বিলাহীটো অ না আপুনি বিলাহী দিও খজাব অ ইয়াত মানে দেখি ভাল লাগিছে লাহে লাহে খুব পাতল কে দুই চাই পিস দি পেলাই খজাই দিলো ধুনিয়া লাগিছে দেখি হয় জানো দাদা অভিনয় কোট কৰিছিলে সিনেমা থিয়েটার কৰিছিল বুলি কৈছিলে নাই সিনেমা থিয়েটার মানে আমি হলো মানে এভুমুকিৰ অভিনেতা নে এভুমুকি অভিনেতা আপোনাটো কিবা সংলাপনত আছে না এভুমুকি হিসাব দিবলৈ মানে বহুত এনেকুৱা ধৰণৰ পুলিশে হৈছে ধৰা সিনেমা হিচাপে মই মানে প্ৰথম ভুমুকি মাৰিছিলো প্ৰভাদীপক্ষীৰ গান ও প্ৰভাদীপক্ষীৰ গান তাৰ পিছত এই মুন্না আহমেদৰ তোমাৰ জখম আচ্ছা আচ্ছা তাৰ পিছত আমাৰ অশোক বিশালৰ মানে এই আই লাভ ইউ হা এইবিলাকত মানে ভুমুকি মাৰিছো আৰু এনেকে পুলিশ বিষয়া হিচাপে নানানখন মানে হেৰি সিরিয়াল হয় সেইবিলাকতে মানে নামখিনি কয়ে গয়ে আটাকে তো কিমান সিনেমা কৰিছে দেখো মানে এই পুলিশ হিচাপে আচ্ছা গরে আরক্ষী বিষয়াৰ যেৰুকা দৰকাৰ হয় এটা তুমি আৰু লৈ যোৱা না তাকে দাদা মই টেবুলত থৈ টেবুলত থৈ আৰে আৰু এটা হেনো মই এটা মানে কি বনাব বনাম এটো ভাত কেৰেলা ও ভাত কেৰেলা মানে এতিয়া লাহে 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 ভাত কেৰেলা খাবলৈ মানুহে বেয়া পোৱা হৈছে আমাৰ লৰা ছোৱালী বিলাক মই নবনাও কাৰণ কোৱালকে না খাই ভাত কেৰেলা কেৰেলা খুব বেয়া পায় অ বেয়া পায় খাই বেয়া পায় কিন্তু হেডক কেনেকে ভাল পোৱাম অকমান টেস্টি কৰি বনাই দিলে মোৰ খাওয়ে কিতাবা কি কয় ভাত কেৰেলাটো এনেকে বইল কৰি পেলাই পুৰ বনাই নিশ্চয় অ ভাত কেৰেলাৰ ভিতৰ যিখিনি আছে সেইখিনি বইল কৰি লব লৈ পেলাই হে পোস্ট মানে আপোনাৰ কি কয় খৰিয়হ আৰু পেষ্ট দি পেলাই আপুগুটি আৰু হেৰি পেষ্ট দি পেলাই বনাই ঠিক মই ঠিক তেনেকে অকমান আজি ভাত কেৰেলাৰ আইটেম নেক্সট আইটেম ঠিক আছে মই আপোনাক এই কেৰাহীখন সৰু কেৰাহী এখন আছে কিন্তু আপুনি সৰু কেৰাহীখন হলো বিচাৰিব নে এই ডাঙৰ কেৰাহীখনতে বনাব নাই ডাঙৰ কেৰাহী সৰু কেৰাহী হলো হ'ব হ'ব না হ'ব আচ্ছা দাদা এতিয়া আৰু এটা ব্যঞ্জন বনাব ভাত কেৰেলাৰ কথা কৈছিলে আমাৰ ল'ৰা ছোৱালীয়ে বেয়া পায় গতিকে আমাৰ মাক সকলে আমাৰ মাতৃ সকলে বিয়াত ভাল পাব কাৰণ আমাৰ ল'ৰা ছোৱালীবিলাকে বহুতে ভাত কেৰেলা তিতা কেৰেলা নাখায় হয় হয় গতিকে আপুনি যদি একদম না ভাত কেৰেলা দেখাই দিয়ে এটা খুব স্বাস্থ্যসম্মত মানে আমাৰ সবজি সবজি হয় আৰু এতিয়া যেহেতুকে ভাত কেৰেলাৰ মানে শেষ সিজন হয় বৰকে খাবলৈ ইচ্ছা নকৰে কিন্তু ইয়াক কেনেকৈ খুৱাব পাৰি মানে ল'ৰা ছোৱালী অলপ তাক যদি টেকনিক এটা লগাই ধৰা কমন মছলা জাতীয় আমি সাধাৰণতে বনাই থৈ দিও পিয়াজ তেনেকৈ খোৱালে মানে খাই খুব ধুনীয়া টেষ্ট পায় আচ্ছা ভাত কেৰেলাটো আমি কাটি কেনেকৈ এনেকৈ সকল সকলকে কাটি লম ঠিক আছে সকল সকল কাটিলো এইটো কৰ্ণফ্লোৰ अच्छा अच्छा यारा तुम्ही ओकमान हळदी दियास अच्छा ओकमान हळदी सिस्टर मसाला कसे ना नाही मको अच्छा हाल हाल गेंत हाल और जिगनो ओकमान मसाला यार तुम्ही दि दिया ओकमान मोई भात केरला ভালকে না জানো বানাবো এনি আমি जस्ट এনি আর কোনি দি দিয়া দেখো না हां ঠিক আছে মিলা লো তারা পরিমাণ পরিমাণ জুকসুক বলে একদম পুরো ওকমান মসালা দিয়া ओकमान मसाला দিয়া বেশি নহয় মানে ओकमान मसाला দিয়া जिगनो তুমি জিরা গুড়ি বা ধনিয়া গুড়ি বা এরকম ধরনের যেগুলো মশলা দিলে হল अच्छा ए ধনিয়া গুড়ি অকমান দিলো তেল দিলো কড়াইত সহজ একো নাই এখন দিও না খুব সহজ আদি আপনার পরে তো শিকিম আর ঘর মই একদম শিকিম তেল দিলো মই শিকিম মোর পলি একেবারে না খায় জানা ভাটিয়ারা বলি বলে না না চাপ মারে একদম ধনিয়া খাও মানে ভাবি থাকো ভাত কেরে লাগে তা কেনে কি করিম আচ্ছা না খয় কোনো করার না রকি হেটে ভাবি থাকা যায় আচ্ছা এটো ইয়াটা কি কি দিলো কর্নফ্লোর মই একটু গুড়ি দিলো হলদি আৰু জিৰা দিছা না নহয় ধনিয়া গুড়ি অকমান দিলো ধনিয়া গুড়ি আৰু ইয়া জিৰা গুড়ি আৰু কিবা আচ্ছা আচ্ছা এতিয়া মানে কর্নফ্লোর তো কি কব কি কাৰণ দিলো তে ইয়াতে নিমখ দিয়া লাগি বস্তু লাগিছে না লাগে নিমখ নিমখটো পিছৰ হ'ব না নিমখ দিলো হ'ল ঠিক আছে আচ্ছা তেলটো পকিলে এটো ললো লাগে ইয়াত আচ্ছা এ পানী নি মিক্স কৰে না লাগে আচ্ছা আরে কোকনা হৈ যাব আচ্ছা ও এটো মিলাউতে যিকোন পানী লাগি থাকে ঠিক আছে আচ্ছা তেল তো গরম হলে ও हां তেল তো গরম হল ঠিক আছে ও দি দিলো জিখিনি লাগিলে আৰু জিখিনি লাগিলে কথা নাই মানে একদম জিখিনি লাগিলে ঠিক আছে ইয়াতো আছে ন হেকম আচ্ছা মিঠালি এটা কিহতিয়া কই কিবা মানে চলি আছে গানৰ এটা গান অলরেডি রাইজৰ আগত দিছে কোৱা হিচাপে মৰম গানটো মৰমক ধুনিয়াকে মৰম দিছে এটা একলাইন তুমি গাব লাগিব তাৰ উপৰি পূজা পূজা যেহেতু পূজাৰ কাৰণে মই দুৰ্গা মাৰ ওপৰত গান এটি বহুত বছৰ হল মই কৰিমকে কৰা নাছিল এবাৰ দুৰ্গা মা বুলি কৰা হৈছে দুৰ্গা মাৰ ওপৰত এটি গীত দুটি গীত তেনেকৈ কৰিছো আৰু এতিয়া পূজাৰ পিছত চাও আৰু কি কৰিব পাৰোঁ কাৰণ মাঘৰ বিহু আহিব যেহেতু আকৌ বিহু स्टार्ट কৰিব লগা একদম এবাৰ যেতে মানে বহাগ বিহুতে একদম আৰু এটা বিচাৰি আছে অনুষ্ঠান অনুষ্ঠান যেতে হয় আৰু একচুয়ালি যদিও আমি কাম কৰিহে আছো দে তাৰ আমাৰ গৈহে আছে একো বিশেষ আহা নাই কিন্তু নিজৰ মনৰ শান্তিৰ কাৰণে গান নুগুৱাকে থাকিব নোৱাৰো কেনেকৈ থাকিম বাৰু বহুত দিন ট্ৰাই কৰিলো কিন্তু অভিনয় নকৰিলে আমি থাকিব নোৱাৰো একচুয়ালি বহুত দিন ভাবিলো একো নকৰো যেহেতু পৰিবেশটো ইমান বেয়া হৈ আছে কেনেকৈ গান শুনাম নহয় যেতিয়া মোৰ ফ্ৰেন্ড সার্কেল বিলাক মানে বিচাৰে শুভাকাঙ্ক্ষী সকলে গীতালি গান এটাকে শুনোৱা আমাক যে গান এটা কি আহিব এটলিষ্ট মন এইবিলাক পৰিৱেশটো ইমান বেয়া তোমাৰ গানটো শুনি একচুয়ালি মনৰ শান্তি পাম চাগে এনেকেই বুলি যেতিয়া মোক উৎসাহ দিছে তেতিয়াই গানৰ নাই মই একচুয়ালি বহুত বেয়া কাম এটা কৰি আছো গান নোগোৱাকে মই ৰাইজৰ কাৰণে তেনেকৈ গান উপহাৰ দি আছো তোমাৰ মৰমে মোৰ হিয়াৰ ফুলনি बारे बारे प्रणयरे अभिखने मिसकी हाइए मोर मनर आकाशत हेंगलिया पोहररे रहन खाने आलो खुआ मोरमे तुमक बिसारे उखाबुर बिलिन होय माथु तुमाते आलो खुआ मोरमे तुमक बिसारे उखाबुर बिलिन होय माथु तुमाते जानोय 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 जान तातुक डांग कथा गानटु इमान मिठा गानटु बहुत बेसी तातु कोइ रंग रे इमान ऊपर केने गावरा खूब हाइट गावरा अबरे मारे अमा गान के बोले पठियाइसले सारे गामा पादानी सा लगे बजे सागे साटो बहुत प्रॉब्लम हो जाय पर हाई स्केल का पसो किनी रे ऊपर आते जागे हेरी की कय बिहुर जिबुर बिहु गानबुर বিহুগানবোৰটো খুব বহুত হাই স্কেল গাব লাগে ন একচুয়ালি বিৰাট হাই স্কেল আৰু মানে লো হলে মানে একচুয়ালি নালাগে কানত নালাগে ইয়াতো নালাগে একচুয়ালি মনত মানে লাগিব লাগিব গান মানে বিহুগীতবোৰ জীৱন গাইছা আইতলৈকে প্ৰতিটো গীতে একদম একদম হাই আৰু মানে এনেকুৱা হৈ যায় মেল ভয়েসৰ লগত মিলাবলগীয়া হয় এই মিলাবলৈ যাওঁতে এটা মেল ভয়েসৰ যদি বিহু বিশেষকৈ লো স্কেলত ময়ে বেয়া পাওঁ গাবলৈ আৰু বহুতেই বেয়া পায় মানে দিগদাৰ হয় একচুয়ালি ভয়েসটো অলপ বেলেগ হৈ যায় টোন কোৱালিটিটো বেলেগ হৈ যায় মোৰ এতিয়া পটককৈ মনত পৰিছে বিতালিবাৰ কথা জানো বিতালিবাৰ লগত সঁচাকৈ একদম মানে বহুত মিছ কৰোঁ সঁচাকৈ বাৰ পৰা বহুত শিকিলোঁ একচুয়ালি মই একদম চিডি শেষ পৰ্যায়ত মই পাইছোঁ এণ্ট্ৰি কৰিছোঁ একচুয়ালি गुवाहाटीत आइसो তেতিয়া কুৰাছ কুৰাছ গাওঁ বা সময় নাজানো কেনেকে ধৰণৰ ৰখিব লাগে মাইক্ৰফোনৰ ওচৰত কেনেকে গাব লাগে কুৰাছ বিশেষকৈ কুৰাছটো কেনেকে আমি কাৰণ ৩-৪জনী ৫জনী লাগে তেতিয়া বৰ্ণালী বা নিৰ্মালী বা ভিতালী বা কুবাখনা সয়নিকা প্ৰিয়ংকা গোটেইখিনি একেলগে আমাক মাতি দিয়ে মই পাইছো এনটিআৰ মানে গিটালি বা হসকে মানে কেতিয়াও কেতিয়াও ইমান গিটাৰ পৃথিৱীখনত মানে এটা গোৱা তুমি গিটালি এনেকে গোৱা একদম অফ্ৰন্ত মানে খতি কিন্তু আৰু হসকে বেয়া লাগি গৈছিল মানে ভিটালি বা দুকাউন্তে সবে আকো আমাৰ দুজনী নামটো অলপ খেলিমেলি কৰে নো মানে গিটালি এনে খেলিমেলি হৈ যায় ঘৰত হাহাকাৰ হৈছে মানে গিটালিবাৰ উকুক বুলি শুনিছিল আৰু বহুতে বাইক ভনিক বুলিও জানে বাইক ভনিক বুলি সুধেও তেতিয়া ঘৰত অলপ প্ৰবলেম হৈছিল ঘৰত ফোনছ নাই एकदम हाहाकार तबसत নাই ভিটালিবাৰ উকুক বুলি তেতিয়া কৈছিল তেতিয়া হেতু হৈছিল দুকাউন্তে মই দুকা বুলি কৈছিল এনেকুৱা ধৰণৰ হৈছিল আমাৰ আচ্ছা মুৰিয়া এতিয়া আইটেম আৰম্ভ কৰিম না বিহু আৰম্ভ কৰিম তুমি দুইটা দুইটা একেলগে সমান্তৰাল ভাৱে আপোনালোকে চলাই যাব লাগিব কান্তেটা গালা যেতিয়া মইটো এটা নেৰিম তাকে আপোনা কমিনেৰি ভাগ্য একচুয়ালি কই উঠিব লাগে বকুকুৰাৰ প্ৰথম বাকত লব যে লাগিব বাহনি কোমল হাতত ই উঠিব লাগিব কুকুৰাৰ প্ৰথম বাকত লব যে লাগিব বাহনি কোমল হাতত পেলাব লাগিব গুহালি কেঁচা গোবৰ হাৰিব লাগিব চোতালৰ জেঙে জাবৰ বঢ়িয়া মানে আগৰ এগৰাকী মানে নকইনা মানে ঘৰলৈ আহিলে যেতিয়া আহিব কি কি কৰিব লাগিব তেতিয়াৰ গান এবিলা আচ্ছা বুজি পাইছা নাই মানে খাব যে লাগিব 3 দিনীয়া পতা ভাত খহিব লাগিব বহুতৰ কেতেৰা মাত কথাবিলাকটো হয় সঁচা কথা আচ্ছা ঠিক আছে বহুত ভাল লাগে কি দিম ককচোন তেল গৰম হৈছে আচ্ছা তুমি এতিয়া দিয়া মই অকমান জুই দিলাও এতিয়া তেলটো গৰম হৈ আছে তুমি পিয়াজৰ পেষ্টটো দি দিয়া ইয়াত পিয়াজৰ পেষ্টটো অকমান দি দিয়া বাস হ'ব জুই হৈ যাব তুমি পিয়াজৰ পেষ্ট দিয়া পিয়াজৰ পেষ্ট দিলো পিয়াজৰ পেষ্ট দিয়া ঠিক আছে মই ইয়াত অলপ পিয়াজৰ পেষ্ট দি দিলো ঠিক আছে দিয়া এতিয়া মানে এদিকে একে মানে উপকৰণখিনি বস্তুটো মানে উপকৰণখিনি একে হয় আসলে এই কেঁচা জলকীয়া দুটা আনাছো কেঁচা জলকীয়া এইটা 2 চামুচ দিয়া কেঁচা জলকীয়া দিয়া ঠিক আছে কেঁচা জলকীয়া দুটা দি দিয়া তাৰ পিছত তুমি এই হেৰি দি দিয়া এইখিনি আফুগুটিখিনি দিয়া আফুগুটিখিনি এতিয়া দিব দি দিয়া পিহিব নালাগে ন নাই পিহিব মানে আৰু কি কৰিবা হৈ যাব এনেকৈ চলি যাব অলপ তথাপিতো পিহিছে ন অলপ পিহিছে অকণ পিহা আদা নহৰু 1 চামুচ দিওঁ নে আৰু দিওঁ 2 চামুচ তাৰমানে খাবলৈ মন নোযোৱা বস্তুটো ল'ৰা ছোৱালী অকণমান যদি তাত টেষ্টি কৰি কোৱাত লগাকে অকণ বনালে বনোৱা হয় মানে সিহঁতে খাবলৈ মন কৰে তেনেকুৱা আৰু ধৰা একেটা বস্তুকে গোটেই সিজনটো খাই খাই আমনি লাগিল লাষ্টত তাক অলপ নতুনকৈ বনাই খাই নে ভাল পায় হয় ঠিকে এই জুই এনেকৈ ধৰা ফুটি দিয়া খুওৱা ইয়াৰ এটা চুঙা আছে এতিয়া ধৰা কোনোবা আহিলে চুঙাই জ্বলাই দিলে নহয় হেৰি দিয়া এতিয়া এই বিলাহী অকণমান দিয়া দিয়া এতিয়া এই তোমাৰ মছলা কি আছে মছলাটো আপোনাক কি লাগিব আৰু দিয়া জিৰাৰ গুড়ি ধনিয়াৰ গুড়ি জিৰাৰ গুড়ি ধনিয়াৰ গুড়ি মই দি দিওঁ ৰ'বা জিৰাৰ গুড়িখিনি দি দিওঁ ইটালি শিকি ল'বা দেই চাইছো মন দি চাইছো মই দি দিয়া ধনিয়াৰ গুড়ি ধনিয়াৰ গুড়ি অকণমান দিয়া এগুলো সব মানে সিস্টার মশলাৰ হেৰি সব সিস্টার মশলা জিৰা গুড়ি ধনিয়া গুড়ি বহুত ধুনীয়া জানা তুমি মানে সেইটো গম পাই গুণটো বৰ ধুনীয়া হ্যাঁ তুমি কেনে সিস্টার মশলা ব্যৱহাৰ কৰিব লাগিব কৰা হৈছে আৰু কি দিম আৰু ঠিক আছে এতিয়া মই লাহেকে কি কৰিলো এই যে ভাজি থোৱা হেৰিখিনি ইয়াত মানে দি দিলো আচ্ছা বিলাহিটো জাস্ট তেলি হলেই হল। অ হল হল না। আ বিলাহিটো পুটুককে হেৰি হৈ যায় না, গলি যায় না। সব দিয়াৰ পিছত ভেন্দি যে আমি যে ভাজু যে অনুমান কৰিব পাৰি। ভেন্দি ভাজি থকাৰ পাছত মই এইটো বস্তু মই নাজানিছো কাৰণ মাহঁতক দেখো যে ভেন্দি ভাজি দিলে হালধি নিমখ দি পেলাই ঢাকি থৈ দিলে হৈ গল ভেন্দি। কিন্তু ভেন্দিটো যে মচমচিয়া হৈ যায় নিমখটো পাছত দিব লাগে। আচ্ছা। নিমখতে পানীটো এৰি দিয়ে যে। আৰু তাৰপিছত মানে এই তুমি যে এতিয়া শাক ভাজি বনাইছা। হয়। শাকখিনিটো দি দিলে একেৰাহি হৈ যায়। তুমি যদি প্ৰথমতে শাকত নিমখটো দি দিয়া ইমান নম দেখি পেলাই তুমি বহুত নিমখ দি দিবা ন, সি যেতিয়া একদম মানে হেৰি হৈ যাব খামৰি যাব তেতিয়াহে সেই নিমখটো দিব লাগে। আচ্ছা, নহলেতো আগতে দি দিয়া, আগতে দি দিলেতো চোকা হৈ যাব। আমাৰতো আমি আগতে দি দিও আছিল ন। অ আগতে দি দিলে অনুমান নাপোৱা নহয় বস্তুটো তেনেকুৱা হয়। পানী দিব না দাদা এতিয়া? অ অকমান দি দিও পানী। অ দিও অলপ দিও বাস। খাবলৈ বেলেগ ধৰণৰ হ'ব যেন লাগিছে ন গীতালি? হা আপুগুটি দিলে, বিলাহী দিলে, বিলাহী দিলো, আদা নহৰু পেষ্ট, পিয়াজৰ পেষ্ট, কেঁচা জলকীয়া এটা, এতিয়া ধনিয়া কণ দি দিম আৰু হৈ যাব। ধনিয়া কণ দি দিব, ধনিয়া কণটো মোক কাটি দিও। এইখন মই আপোনাক দিলো কাহি, কাহি থব পাৰিব। এতিয়া মই আপোনাক ধনিয়া কাটি দিও। এনে তেতিয়াৰ বিহুটো মানে খুব ওপৰত গাব লাগে আৰু তলত গাবই নোৱাৰি এইবিলাক। মোৰ দুটা গীত বেছিকৈ লৈছিলে, এটা আপাদো আৰু এটা তেজপুৰৰ জীয়ৰী। তই মই বাধা নিদিবা সেইটো গীতটো। আমি গোৱা নাই, এক লাইন গোৱা না। মোজাতি কুলৰ নহলেও নোৱাৰো এৰিবলে, হিয়াৰ মুগাৰ খুটা ছিঙিব আজুৰিলে, মৰম যেন চলৰে ধন দুখনি হিয়াৰে মিলন। বাহ বাহ বঢ়িয়া। আমাৰ মানে তাহানি সেইবিলাক তেনেকুৱাই আছিলে। হৈ আছে যদি কপালত মাজনী পঢ়িমনো গৈ কলেজত, হাততনো ফাউণ্টেন পেন লৈ হেৰা মাজনী, নাই যদি কপালত মাজনী ধৰিমনো গৈ নাঙলত, মূৰতনো ভগা জাপি লৈ হেৰা মাজনী, তুমি হবা ৰোৱনী মাজনী, মাজনী পথাৰ হব শুৱনী। আচ্ছা দাদা এটা কাম কৰক, আমাৰ খোৱাখিনি হৈছে গীতালি, অকণমান সময় মোক দি দিয়া, মই পটককৈ টেবুলখন ৰেডি কৰি দিওঁ। আপুনি বাঢ়ি কাঁহি দিয়ক, ইয়াতে কাঁহি ৰেডি কৰি থৈ দিয়ক, মই আহি আছোঁ ৰ'ব। তুমি ধনিয়াটো কাটিলে ইয়াত? অঁ মই আপোনাক ধনিয়াখিনি ইয়াতে কাটি দি থৈছোঁ আৰু ইয়াত কাঁহি থৈ মই ভাতকেইটা লগাই দিওঁ। নিশ্চয় কিন্তু ভাল লাগিছে দেই, দেখি ভাল লাগিছে ন? একদম ভালেই লাগিব লাগে। এইটো ভাত কেৰেলা ল'ৰা ছোৱালী ভালেই পাব কাৰণ দেখি খাব। ভাত কেৰেলা যেন ফিল হোৱা নাই কিন্তু, ভাত কেৰেলা যেন লগা নাই আৰু আফুগুটি এটা বেলেগ টেষ্ট আহে জানা নাই। এইটো সুন্দৰ। এই নিশ্চিতাই ধনিয়া কাটি থৈছে, মই ইয়াৰ ওপৰত অকণমান ধনিয়া ছটিয়াই দিলোঁ, ভাল লাগিলে একদম। নিশ্চিতা হয় দাদা এয়া লৈ যোৱা। অঁ গীতালি আমাৰ টেবুল ৰেডি দাদা, ব'লক। অঁ এতিয়া আমাৰ খোৱাৰ সময়। ইমান ধুনীয়াকৈ সজাইছা তুমি, ভাল লাগিছেনে? ভাল লাগি গৈছে মানে খানা দেখি খাও খাও লাগিছে, দেখি খাও খাও লাগিছে। পৰিবেশন যদি ভাল নহয় ভাল নালাগে নহয় দাদা। ইমান ধুনীয়াকৈ বনাইছে, মই টেবুলখন যদি ভালকৈ নসজাও কেনেকৈ হ'ব? বিৰাট মৰম লাগিছে। কেনেকুৱা হৈছে এতিয়া মানে দেখি ইমান ধুনিয়া লাগে গন্ধ জি ধুনিয়া ওলাইছে দেখি তো ভাল লাগিছে বাহ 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 গিতে ৰবা তাৰ আগতে মই অকমান 2 মিনিট ভিতৰ পাহো দাদা আজি আপুনি আহিলে আমাৰ মাজলৈ ইয়ালৈ আহিলে এবাৰ কোতে আহিলে আপুনি ইমান ধুনিয়া কৈ আজি আমাক দেখুৱালে বনাই বিধে বিধে আপুনি ৰান্ধিছে আৰু আমাৰ দৰ্শক সকলে উপকৃত হৈছে নিশ্চয় এটিকে আমাৰ সিস্টার মছলা তৰফৰ পৰা আপোনালৈ এটি সৰু উপহাৰ বহুত বহুত ধন্যবাদ আপুনিও ব্যৱহাৰ কৰক সিস্টার মছলা এটা মুখ যদি সিস্টার মছলা উলিয়া আপোনাক এটা সাইন কৰিলে কি হ'ব খাই দিলে আপুনি খালে মোৰ কাম আৰু চেষ্টামি গিটালি তোমালৈ এবা নাই তোমালৈ এটি সৰু উপহাৰ বিৰাতে ভাল লাগি জানিছে আৰু তোমাক দেখি আৰু ভাল লাগিছে কোন তোমাৰ তোমাৰ কাম তোমাৰ নমন নলও দাদাই জি প্ৰমোশন কৰি দিলে ঠিক নাই দিয়া কি হয় দাদা হৰি গনে থাকিব পাৰে এতিয়া আমাৰ খোৱাৰ সময় কিন্তু আমাৰ সময় তাকৰ দাদা গতিকে দৰ্শকসকলৰ পৰা আমি বিদায় লব লাগিব গীতালি আমাৰ দৰ্শকক কিবা কবা সঁচাকৈ আহি বিৰাতে ভাল লাগিছে কাৰণ গাঁৱলীয়া এটা যিটো আমি সদায় ভাবি পাওঁ বিচাৰি ফুৰোঁ গাঁৱৰ পৰিৱেশটো গাঁৱৰ সেই পাকঘৰটো আৰু দেখি জুইত ৰন্ধাৰ যিটো মানে গোন্ধ সোৱাদ পোৱা যায় গোন্ধটো পায়েই খাওঁ খাওঁ লাগিছে বেছি কথা নকওঁ আৰু আৰম্ভ কৰোঁ আমি বিৰাট ভাল লাগিছে আৰু সিস্টাৰ মছলা নিশ্চিতভাৱে কোৱা নিচিনাকৈ ব্যৱহাৰ কৰিব আপোনালোকে মই কৰিছোঁ দাদা কিবা ক'ব मैं तो इतिम्य कैसा दर्शक सकोए मोर आंतरिक शुभेच्छा थकिल आम सकोए मानने कॉविडर पर मुक्त हूँ ये घटना और सिस्टार मसला प्रोग्राम तो हेरी कारण धन्यवाद अपने व्यवहार कर दे प्रिय दर्शक आमार अनुष्ठान उपभोग करार बारे धन्यवाद जानाइछुं और आशा करिछुं आमार दादाई जिखिनि धुनियाकै जिकिटा व्यंजन धुनियाकै रांधि देखुवाइछे आपनालोक सकलोए एबार घरत रांधिब आरो ठीक कथाय কৈছে जे आमार लरासुली आसलते ए भातकेरा तितेकेरा खाबले बर টান পায় গতিকে ইমান ধুনিয়াকৈ বনাই দেখুৱাইছে এবাৰ সকলোৱে এবাৰ ৰান্ধি চাব আৰু আমাৰ ফালৰ পৰা সকলোলৈকে শুভেচ্ছা থাকিলে আৰু পুনৰ আপোনালোক সকলোকে লগ পাম চাই থাকিব আমাৰ এই বিশেষ অনুষ্ঠান সিস্টার মছলা প্ৰেজেন্স মোৰ পাকঘৰ তেনেহলে দাদা আমি এতিয়া আৰম্ভ কৰো ন ঠিক আছে গৃহিণী ৰাখল কুন্ধে মনে মলাই গৃহিণী ৰাখল